হেল্ল' ফ্ৰেণ্ডছ, আজি আপোনালোকক বাংলাদেশৰ নাও দেখাবলৈ গৈ আছোঁ। এতিয়া মই আছোঁ ধুবুৰী জিলাৰ পঞ্চঘাটত। ইয়াতে বাংলাদেশৰ পৰা কিছুমান নাও আহিছে আমাৰ ভাৰতৰ পৰা শিলগুটি ল'বৰ কাৰণে। চ' আজি আপোনালোকক সেইখিনি নাও দেখাম আৰু চেষ্টা কৰিম বাংলাদেশৰ মানুহৰ লগত কথা পাতিবলৈ। বাংলাদেশৰ মানুহ কেনেকুৱা আৰু কেনেকৈ আহিছে, কিমান দিনৰ কাৰণে আহিছে, এইবিলাক কথা সকলো জনাম। তো ভিডিঅ'খন চাই থাকক। এতিয়া আপোনালোকে দেখিবলৈ পাইছে বাংলাদেশৰ নাম। এতিয়া ইণ্ডিয়াৰ পতাকা আৰু বাংলাদেশৰ পতাকা দেখিবলৈ পাইছে। এইবিলাক সকলোবিলাক নাও বাংলাদেশৰ হয়। চাওক, আমাৰ ইণ্ডিয়াৰ নাও আৰু বাংলাদেশৰ নাৱৰ মাজত বহুত পাৰ্থক্য আছে। বাংলাদেশৰ নাওবিলাক সকলোবিলাক বস্তু লোহাৰে তৈয়াৰী। চাওক, আৰু বহুত বহুত ডাঙৰ নাও হয়। চাওক, এইবিলাক সকলোবিলাক বাংলাদেশৰ নাও। চাওক, ইয়াতে ইণ্ডিয়াৰ পতাকা আৰু বাংলাদেশৰ পতাকা দুটাই আছে, কিয়নো ইণ্ডিয়া বাংলাদেশৰ লগত বন্ধুত্ব আছে। সেইকাৰণে সকলো বস্তু আমদানি ৰপ্তানি কৰিব পাৰে। আমাৰ ভাৰতত আহিছে বাংলাদেশৰ নাওবিলাক শিলগুটি ল'বৰ কাৰণে। এইবিলাক বাংলাদেশত নাই, সেইকাৰণে আমাৰ ভাৰতৰ পৰা সিহঁতে লৈ যায়। চ' আপোনালোকে সকলোবোৰ ডিটেইলছ জানিবৰ কাৰণে ভিডিঅ'খন চাই থাকক। মই ট্ৰাই কৰিম বাংলাদেশৰ মানুহৰ লগত কথা পাতিবলৈ। চাওক, এখন ভাৰতৰ ধুবুৰী ডিষ্ট্ৰিক্টৰ অংশ হয় আৰু বাংলাদেশৰ কুড়িগ্ৰাম জিলাৰ লগত এটাচ আছে। চাওক, এটা বস্তু ভাল লাগিছে বাংলাদেশৰ নাওবিলাকত বিভিন্ন ধৰণৰ উক্তি আছে, বিভিন্ন মতলকৰ বাণী আছে। সেইবিলাক চাই মোৰ বহুত ভাল লাগিলে। চাওক, সকলোবিলাক নাওতে বিভিন্ন ধৰণৰ উক্তি দেখিবলৈ পাইছোঁ মই। আৰু বেছিভাগ ইছলামিক উক্তি। চাওক, আৰু প্ৰত্যেকটো নাওতে বিভিন্ন ধৰণৰ অনাৰৰ নাম আছে। চাওক, বহুতখিনি নাও আহিছে। সকলোবোৰ ডিটেইলছ চাবৰ কাৰণে ভিডিঅ'খন সম্পূৰ্ণকৈ চাই থাকক, স্কিপ নকৰিব আৰু ভিডিঅ'টো লাইক কৰিব। আৰু নাৱৰ ভিতৰত এইখিনি ভিতৰ অংগ হয়। চাওক, ইয়াতে মানুহবিলাক শুই আছে, এইবিলাক সকলোবিলাক বাংলাদেশৰ মানুহ। ইয়াতে এটা ঘৰৰ নিচিনা যেন লাগিছে। চাওক, সকলোবোৰ বস্তু আছে, কাঁহী বাতি, ৰন্ধা বঢ়াৰ কাৰণে সকলোবিলাক বস্তু আছে। চাওক, ইয়াতে ইহঁতে খাই আছে। আপোনাৰ বাৰী বাংলাদেশ না? বাংলাদেশ কোন ডিষ্ট্ৰিক্টৰ বাৰী আপোনাৰ? পটুৱাখালী জিলা। পটুৱাখালী থানা বিশ্বাসী 6 নম্বৰ। আপুনি কি ভাৰতে কোনদিন আছে? আপনার টোটাল কয় জন আছেন? টলারে না না, কত কত মানুষ আছেন আপনারা বাংলাদেশ থেকে? ঠিক আছে, আপনাদের ওইখানে বাংলাদেশে যাবো একদিন আমরা, যে আপনার সাথে দেখা করবো। ঠিক আছে, ঢাকা যাইও যদি ফোন করেন। ঢাকা ঢাকা গেল না না, অত দূর আসা লাগবো না। না কই ঢাকা যাই তো ফোন দাঁড়তে খাও। বাংলাদেশি এক একজনের বেতন আছে আপনার 10,000। কালকে তাইল আচ্ছা, এই যে আইসেন কত দিন হলো? এই 1 মাস 4 দিন চলে। একটা নাই, এই 1 মাসে টেয়াটা তো বেকার গেল। কোম্পানি আপনি একটা ব্যবসা করেন, দোকানদারি করেন, লাভ যদি না হয় তা কেউ করে না? তা কোম্পানি যে এতগুলো বোর্ড খাড়াইছে, এত
2 কোটি টাকা লস হইবে 3 কোটি টাকা হইবে হইবে আমাকে দিয়ে যদি 5 কোটি টাকা লস হয় এবার হিসাব করতে আর মনে পাত্র কম তাই নাই না তাহলে আমাকে খাড়াই এই যে দইনি কত কটা বউ তো এ চা জাল দেছে কাই দি নানা দি চা খাওয়াই দিয়েছে মেয়ে মন্দি না লাগু এই যে একদম বই রয়েছে এই যেটা বই রয়েছে না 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 লাগে তামনে আছে আমি তামনে কোনটা আছে আমাকে একটা টাস খেলা চলে আর কত খেলাইবে তার কি বছরটা কাজ নাই কাম নাই একটু সময় ভালো লাগে না আমার